রেল দুর্ঘটনাত প্রতি বছৰে প্ৰাণ গৈছে বহু লোকৰ কেৱল 2023 চনতে ভাৰতত সংঘটিত হৈছিল 5টাকৈ ৰেল দুৰ্ঘটনা খবৰৰ আধৰি চালে দেখা যায় যে 2 জুন 2023 চন ওড়িশাৰ বালাসৰত সংঘটিত হৈছিল ভয়ংকৰ ৰেল দুৰ্ঘটনা তিনিখন ৰেলৰ মাজত হৈছিল সংঘৰ্ষ কৰমণ্ডল এক্সপ্ৰেছ হাওৰা সুপাৰফাষ্ট এক্সপ্ৰেছ আৰু মালবাহী ৰেলৰ মাজত হৈছিল সংঘৰ্ষ ৰেল দুৰ্ঘটনাত নিহত হৈছিল 290 গৰাকী যাত্ৰী আৰু আহত হৈছিল 900ৰো অধিক যাত্ৰী একেদৰে মাত্ৰ 5 মাহৰ ভিতৰতে সংঘটিত হৈছিল দ্বিতীয়টো দুৰ্ঘটনা 29 অক্টোবৰ 2023 চন অন্ধ্ৰপ্ৰদেশত ৰেল দুৰ্ঘটনা বিশাখাপট্টনম পলাছাৰ আৰু ৰায়গড় এক্সপ্ৰেছৰ মাজত সংঘৰ্ষ ভুল চেক ৰেলৰ বাবে সংঘটিত হৈছিল দুৰ্ঘটনা দুৰ্ঘটনাত মৃত্যু হৈছিল দুয়োখন ৰেলৰ 14জন যাত্ৰীৰ 11 অক্টোবৰ 2023 চন বিহাৰৰ বক্সাৰত নৰ্থ ইষ্ট এক্সপ্ৰেছ লাইনচ্যুত নিশাত লাইনচ্যুত হোৱাত 4জন যাত্ৰী কৰুণ মৃত্যু হৈছিল কামাখ্যা জংচন নৰ্থ ইষ্ট এক্সপ্ৰেছৰ ডবা লাইনচ্যুত 6টা ডবা ৰেলৱে ট্ৰেকৰ পৰা বাগৰি পৰিছিল বক্সাৰ ৰঘুনাথপুৰ ৰেল ষ্টেচনৰ সমীপত সংঘটিত হৈছিল দুৰ্ঘটনা 70জনৰ অধিক যাত্ৰী আহত হৈছিল ৰেল দুৰ্ঘটনাত 25 আগষ্ট 2023 চনত মাদুৰাই ৰেল দুৰ্ঘটনা লক্ষ্ণৌ ৰামেশ্বৰম ভাৰতগৰ্ভ ৰেলত সংঘটিত হৈছিল অগ্নিকাণ্ড মাদুৰাই জংচনৰ সমীপত সংঘটিত হৈছিল এই দুৰ্ঘটনা য'ত 9জন যাত্ৰীৰ কৰুণ মৃত্যু হোৱাৰ লগতে আহত হৈছিল 20জনকৈ লোক চোৰাং চিলিণ্ডাৰৰ পৰা হৈছিল জুই সূত্ৰপাত 23 জানুৱাৰী 2023 চন আলিপুৰদুৱাৰ ৰেল দুৰ্ঘটনা বিকানেৰ আৰু গুৱাহাটী এক্সপ্ৰেছৰ 12টা ডবাত লাইনচ্যুত হৈছিল দুৰ্ঘটনাত মৃত্যু হৈছিল 9জন যাত্ৰী আৰু আহত হৈছিল 37জন লোক 23 আগষ্ট 2017 চন উত্তৰ প্ৰদেশৰ ঐৰৱত ৰেল দুৰ্ঘটনা কাজিয়া এক্সপ্ৰেছৰ 9টা ডবাত লাইনচ্যুত হৈ আহত হৈছিল 70গৰাকী যাত্ৰী 19 আগষ্ট 2017 চন মুজাফৰনগৰ ৰেল দুৰ্ঘটনা পুৰী হৰিদ্বাৰ উৎকল এক্সপ্ৰেছ লাইনচ্যুত হৈ দুৰ্ঘটনা সংঘটিত হৈছিল ৰেলৱে ট্ৰেকৰ পৰা ওলাই গৈছিল 14টা ডবা এই দুৰ্ঘটনাত 20জন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছিল প্ৰায় 60জন যাত্ৰী ক্ৰমাগতভাৱে ভাৰতত বৃদ্ধি পাইছে ৰেল দুৰ্ঘটনাৰ সংখ্যা প্ৰায়বোৰ ৰেল দুৰ্ঘটনাই ছিগনেলৰ বিসংগতিৰ বাবে সংঘটিত হৈছে যাৰ বাবে বিৰোধীয়ে তীব্ৰ সমালোচনা কৰিছে কেন্দ্ৰীয় চৰকাৰক নেশ্যনেল ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট